News Live বাতৰি পিছতে হাহি বিৰিঙিছে পলাখবাৰী ২ নং জিয়াকুৰ প্ৰগতিশীল কৃষি সমবায় সমিতিৰ ৫০ গৰাকী খেতিয়কৰ মুখত চৰকাৰৰ পৰা লাভ কৰা সৌৰ শক্তি ব্যৱহাৰ কৰি খেতিপথাৰত পানী ব্যৱস্থা কৰিব পাৰিছে কৃষকসকলে আৰু ৰাজ্য চৰকাৰৰ পৰা মাটি সহাবলৈ এদৰে লাভ কৰিছে এখন ট্ৰেক্টৰো চৰকাৰে সাহায্য লাভ কৰি ২০০ বিঘা মাটি তেওঁলোকে সমুহিয়া কৰি ৰুইছে ভুই উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ২ নং জিয়াকুৰ অঞ্চলৰ কৃষকসকলৰ দুই দখৰ বাতৰি সম্প্ৰচাৰ হৈছিল নিউজ লাইভত অধিক শোনাব আমাৰ সাংবাদিক ভগবান দাসে হেমুৰ ধৰিত্ৰীয়াই চৰণতে দিবাঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় মই উপস্থিত আছো পলাখবাৰী সমষ্টিৰ জিয়াকুৰৰ এখন খেতি পথাৰ আৰু কেমেৰা পাৰ্সন মনোজে প্ৰথমতে দেখুৱাব কেনে ধৰণে কৃষকসকলে এইদৰে তেওঁলোকে জিয়াকুৰৰ পথাৰত কৃষি কৰ্মৰ লগত জড়িত হৈছে কেনে ধৰণে ভুই ৰুইছে কেমেৰা পাৰ্সন মনোজে দেখুৱাব আৰু এক কথাত আমি নিশ্চয়কৈ নিউজ লাইভৰ দৰ্শকসকলক ক'ব লাগিব কিয়নো যি সময়ত খৰাং বতৰ লগতে পানীৰ অভাৱৰ কাৰণে আজি পৰ্যন্ত কোনো কৃষকে আসলতে ৰাজ্যৰ বিভিন্ন ধৰণৰ কৃষকে এতিয়ালৈকে ভুই ৰুবলৈ তেওঁলোকে সক্ষম হোৱা নাই কিন্তু তেনে প্ৰাক্ষণতেই এই জিয়াকুৰৰ ৫০ গৰাকীকৈ কৃষকৰ মাজত আহিছে এক সুখৰ বতৰা নিশ্চয়কৈ আমি নিউজ লাইভৰ দৰ্শক ভাল খবৰ বুলি ক'ব লাগিব কিয়নো ৰাজ্য চৰকাৰৰ কৃষি বিভাগে এখন ট্ৰেক্টৰ তেওঁলোকক যোগান ধৰিছে আৰু ঠিক সমান্তৰালভাৱে ভূইসমূহত পানী যোগান ধৰাৰ বাবে সৌৰ শক্তি চালিত তেওঁলোকক যি পানী যোগান ধৰা মেচিন তেওঁলোকে ব্যৱহাৰ কৰিছে আৰু এই সকলো ৰাজ্য চৰকাৰৰ কৃষি বিভাগৰ ফালৰ পৰা তেওঁলোকক যোগান ধৰা হৈছে আৰু কেমেৰা পাৰ্চন মৰ্যে দেখুৱাইছে কেনে ধৰণে ট্ৰেক্টৰ আৰু ছ'লাৰ ছিষ্টেম ব্যৱহাৰ কৰি তেওঁলোকে খেতিডৰা ইতিমধ্যে পূৰ্ণ প্ৰস্তুতি চলাইছে খাউনৰ খেতি পথাৰখনত আৰু কেবাগৰাকীও খেতিয়ক মোৰ সৈতে আছে মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম হয় দাদা বৰ্তমান সময়ত এক খৰাং বতৰে বিৰাজ কৰা দেখা গৈছে পানীৰ অভাৱত বৰষুণৰ অভাৱত মানুহে কৃষি কৰ্ম কৰিবলৈ তেওঁলোকে এই মুহূৰ্তলৈকে পৰা নাই কিন্তু তেনে প্ৰেক্ষাপটত ৰাইজৰ আসলতে হকা দিয়াৰ বাবে ৰাজ্য চৰকাৰৰ ফালৰ পৰা আপোনালোকে ছ'লাৰ ছিষ্টেম ব্যৱহাৰ কৰি পানী যোগান ধৰাৰ এক ব্যৱস্থা কৰি দিছে সমান্তৰালভাৱে আপোনালোকে ট্ৰেক্টৰো লাভ কৰিছে আপুনি কি ক'ব পোনপ্ৰথমে মই নিউজ লাইভক ধন্যবাদ জনাইছোঁ আমাক এইখিনি উৎসাহিত কৰাৰ কাৰণে আমাক চৰকাৰৰ ফালৰ পৰা ট্ৰেক্টৰ এখন দিছে ইয়াত ছ'লাৰ ছিষ্টেম কৰি দিছে আমি প্ৰায় ৫০জন খেতিয়ক প্ৰগতিশীল কৃষি সমবায় সমিতি লিমিটেড জিয়াকুৰ এই নামেৰে আমি চলি আছোঁ আৰু আজি আমি এই ধৰণে পানী নাই নহ'লেও আমি ছ'লাৰৰ ছিষ্টেমত পৰা হেৰি কৰি মাটিডৰা আমি পুতাৰ কাৰণে কৰি আছোঁ আৰু নিশ্চয়কৈ ক'ব লাগিব এই অঞ্চলৰ কৃষকৰ বাবে যি পলাখবাৰী সমষ্টিৰ ২ নম্বৰ জিয়াকুৰৰ কৃষকসকলৰ বাবে এক নিশ্চয় সুখৰ বতৰ বুলি আমি ক'ব লাগিব আৰু এগৰাকী ব্যক্তি ভগৱান দাস আপোনাক ধন্যবাদ জনাইছোঁ